নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ। এটা ভাল খবৰ, লেবাৰ ডিপাৰ্টমেণ্টত যি গ্ৰেড ফ'ৰ পষ্টৰ কাৰণে আবেদন বিচৰা হৈছিল কিছুদিনৰ পূৰ্বে, তাৰ এডমিট কাৰ্ডসমূহ আহি পৰিছে আৰু ইয়াৰ এক্সাম ডেটসমূহ অতি সোনকালে হ'ব। সেই হেতুকে যদি আপোনালোকে এই পদসমূহৰ বাবে এপ্লাই কৰিছিল, এই ভিডিঅ'টো শেষলৈকে ভালদৰে চাব। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম হৈছে শ্ৰী অংকুৰ এছ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেল আছাম অংকুৰ, য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন চাকৰিৰ লগতে চাকৰি সম্পৰ্কীয় বিভিন্ন তথ্য পাতি আৰু প্ৰয়োজনীয় প্ৰশ্ন কাকতসমূহ আলোচনা কৰা হয়। যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোলৈ ভিজিট কৰিছে, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষৰ ন'টিফিকেশ্যনৰ বেল বাটনটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যনে আপোনালোকে পোনপ্ৰথমে লাভ কৰিব পাৰে। লগতে যদি ভিডিঅ'টো চাই ভাল পায়, নিশ্চয় ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী তথা সা সম্বন্ধীয় মানুহৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে তেওঁলোকে ভিডিঅ'ৰ পৰা উপকৃত হ'ব পাৰে। বলকিত ভিডিঅ'টো আৰম্ভ কৰোঁ। লেবাৰ ডিপাৰ্টমেণ্টৰ যি গ্ৰেড ফ'ৰ পদ অৰ্থাৎ পিয়ন, চকীদাৰ, ড্ৰাইভাৰ পদ মুকলি হৈছিল। প্ৰায় 36টা পদৰ বাবে আবেদন বিচৰা হৈছিল আৰু ইয়াৰ আবেদনৰ শেষ ডেট আছিল 20 জানুৱাৰী 2020, অৰ্থাৎ আজি 30 জানুৱাৰী। আজিৰ পৰা প্ৰায় 10 দিনৰ আগত ইয়াৰ অনলাইন এপ্লাই শেষ হৈছিল আৰু ইয়াৰ এডমিট আজি 30 জানুৱাৰীৰ পৰা আউট হৈছে। ব্লক চাইলৰ ন'টিফিকেশ্যনখন ক'ৰ পৰা আপোনালোকে কেনেদৰে এডমিট ডাউনলোড কৰিব পাৰিব। চ' এইখন আছে ন'টিফিকেশ্যন যিখন আউট হৈছে যোৰহাট ডি চি অফিচৰ ফালৰ পৰা, ক্ষমা কৰিব, লেবাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা যিখন মুকলি হৈছে। দ্য ৰিটেন টেষ্ট ফৰ দ্য চিডু ছিলেকশ্যন অফ গ্ৰেড ফ'ৰ এণ্ড ড্ৰাইভাৰ আণ্ডাৰ দ্য কমিশ্যনাৰ অফ লেবাৰ পাব্লিছ ভাইবা এডভাৰটাইজ নম্বৰ জনসংযোগ D9390/2020, ডেট 9/1/2021, অৰ্থাৎ 9 জানুৱাৰী 2020 তাৰিখে যিখন এডভাৰটাইজমেণ্ট পাব্লিছ হৈছিল, তাৰ এক্সাম ডেট অহা 7 ফেব্ৰুৱাৰী 2021 তাৰিখে 11 বজাৰ পৰা 12 বজাৰ ভিতৰত, অৰ্থাৎ এঘণ্টাৰ কাৰণে এক্সামিনেশ্যন অনুষ্ঠিত হ'ব আৰু যিসকল কেণ্ডিডেট এলিজিবল তেওঁলোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব লেবাৰ কমিশ্যনাৰ assam.gov.in পৰা আজি, অৰ্থাৎ 30/1/2021 তাৰিখৰ পৰা। বৰ্তমান সময়ত চাইটটো অলপ শ্ল' আছে, মই আপোনালোকক সেইটো কাৰণে এডমিটখন ডাউনলোড কৰি দেখুৱা নাই। যদিহে কিবা অসুবিধা হয় আপোনালোকে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰিব, আমি কাইলৈ মৰ্ণিং টাইমত এখন এডমিট কাৰ্ড আপোনালোকক ডাউনলোড কৰি দেখাম যদিহে অসুবিধা হয়। আৰু আপোনালোকক ইয়াৰ্থে জনাব বিচাৰিছোঁ, সকলো পৰীক্ষাই গুৱাহাটীত অনুষ্ঠিত হ'ব, কাৰণ মই ইতিমধ্যে 2 এখন এডমিট কাৰ্ড উলিয়াইছিলোঁ কিন্তু নেটটো বহুত চাইটটো শ্ল', বহুত সময় দৰকাৰ হৈছে, সেইটোকে ভিডিঅ'টো বহুত দীঘল হৈ যাব আৰু বহুত অপেক্ষা কৰিবলগীয়া হ'ব, সেইটোকে আপোনালোকক মই কৰি নেদেখালোঁ। যদিহে আপোনালোকৰ অসুবিধা লাগে তেতিয়াহ'লে আপোনালোকে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰিব। কি কি দৰকাৰ হ'ব মই কৈ দিছোঁ আপোনালোকক। এডমিট কাৰ্ডখন ডাউনলোড কৰিবলৈ আপোনালোকে লেবাৰ কমিশ্যনাৰ assam.gov.in নামৰ ৱেবছাইটত যাব, তাত গৈ আপোনালোকে এডমিট কাৰ্ডৰ অপশ্যনটো পাব গ্ৰেড ফ'ৰৰ, তাত ক্লিক কৰাৰ পিছত আপোনালোকে লেটেষ্ট অপশ্যনটোত গৈ আপোনালোকে পাই যাব এই বস্তুটো। তাৰপিছত তাত আপোনালোকৰ কি পদৰ বাবে আপোনালোকে এপ্লাই কৰিছিল, যদি ড্ৰাইভাৰ আপুনি বা পিয়ন বা চকীদাৰ যিটো পদৰ বাবে আপোনাৰ এপ্লাই কৰিছিল আৰু আপোনালোকৰ এপ্লিকেশ্যন আইডি যিটো আছিল, এপ্লিকেশ্যন আইডিৰ লগতে আপোনালোকে এপ্লিকেশ্যনখন কৰোঁতে এটা পাছৱৰ্ড দিছিলে, সেই পাছৱৰ্ডটোৰ প্ৰয়োজন হ'ব আৰু লগইন কৰি দিলে আপোনালোকে এডমিটখন ডাউনলোড হ'ব। যদি কিবা কাৰণত আপোনালোকে এপ্লিকেশ্যন আইডি বা আপোনালোকৰ পাছৱৰ্ড পাইছে, তাতে তলফালে আপোনালোকে অপশ্যন পাই যাব ফৰগেট পাছৱৰ্ড আৰু ফৰগেট এপ্লিকেশ্যন আইডি, তাত ক্লিক কৰিলে আপোনালোকৰ মোবাইলত SMS-ৰ থ্ৰুৱেদি সেই বস্তুটো আহি যাব, তাৰপৰা আপোনালোকে নিজৰ এডমিটখন ডাউনলোড কৰিব পাৰিব। যদি অসুবিধা হয় অনুগ্ৰহ কৰি কমেণ্ট বক্সত কমেণ্ট কৰিব, আমি এটা ভিডিঅ' ৰেকৰ্ড আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। ধন্যবাদ। জয় অসম।